বৰ্তমান ভূপেন বৰা ডাঙৰীয়া তেখেতে নিজে কিছুমান পন্থা লৈছে সেই পন্থাখিনি শুদ্ধ বুলি তেওঁ ভাবি আছে আৰু হয়তো শুদ্ধ হ'বগৈও পাৰে তেওঁ যেনেকৈ ডাউট আছে নেকি মোৰতো ডাউট আছে কিয় মই এতিয়া অলপ আগতে ক'লোঁ যে ডাঙৰ ষ্টেটমেণ্ট মই অলপ আগতে ক'লোঁ ডাঙৰ ষ্টেটমেণ্ট বুলি নক'ব কাৰণ সভাপতিয়ে কৰিছে যেতিয়া সকলোখিনি ভাল হ'ব বুলি আপুনি তাত অকণমান হ'লেও ডাউট কৰিছে যেতিয়া ডাউট মানে কি সকলোকে লগ লৈ পিনি কৰিব পৰা নাই বুলি মই ভাবোঁ সকলোকে যিমানখিনি গুৰুত্ব সহকাৰে দি লৈ কৰিব লাগে তেনেধৰণে কৰিব পৰা নাই বুলি ভাবোঁ মই পৰিৱৰ্তনটো ক'ৰবাত বিচাৰিলে হ'লে ভাল হ'ব নেকি নহয় তেওঁৱে থাকিব কিন্তু মই অলপ আগতে ক'লোঁ যে ইণ্ডিয়াক লৈ পিনি যেনেকৈ ধৰণে কৰে গতিকে কিছুমান ষ্ট্ৰেটেজি যদি চেঞ্জ কৰে তেতিয়া ডেফিনেটলি হ'ব পৰিৱৰ্তনৰ কথা মই নকওঁ কাৰণ পৰিৱৰ্তন হ'লেই যে কিবা বেলেগ ধৰণৰ হ'ব সেইটো হ'ব নহয় অংকিতা গগৈ ওলাই যোৱাটো এতিয়াও ভাবে নেকি অলপ চাওক মানে অংকিতা গগৈ ৰাজনীতিলৈ অহা বৰ বিশেষ দিনো নহয় গতিকে তাইক কোনোবাই ব্যৱহাৰ কৰিছে বুলি ভাবিব পৰা থল এটা থাকে আৰু যিটো ষ্টেপ ল'লে সেইটো অকণমান টুইষ্টেড যেনে মোৰ লাগে কাৰণ মই সভাপতিজনকো ভাল ধৰণে জানো আৰু তাইকো মই জানো গতিকে সেইখিনি কথা মই তাইৰ ব্যক্তিগত কথা বুলিয়ে মই ভাবোঁ আৰু সিমানখিনি এই ধৰি লওক এই যে অমৃত কলহত কিছুমান মানুহ আগুৱাই আহিছে সেই লৈ পেলাই ক'ৰবাত চকুজ হৈছে ক'ৰবাত কাৰণ দৰ্শোৱা জাননি দিয়া হৈছে বা কিছুমানক নিলম্বনো কৰা হৈছে দলটোৰ পৰা আপুনি ভাবেনে এনেকুৱা কঠোৰ পদক্ষেপ দলটোৰ বাবে দৰকাৰ প্ৰয়োজন আচলতে ক'ৰবাত দলৰ পৰা নিলম্বন কৰিছে নেকি মই এতিয়ালৈকে গম পোৱা নাই যদি নিলম্বন কৰিছে তেতিয়াহ'লে ভুল কৰিছে ক'ৰবাত ক'ৰবাত আপুনি অকণমান ডিছেটিছফাইড নেকি ডিছেটিছফাইড বুলি একজেক্টলি নকওঁ হয়তো কোনোবাখিনিত মই অলপমান হৈছোঁ চাগে কাৰণ মই যেনেধৰণে কাম কৰিব বিচাৰিছোঁ দলে মোক ব্যৱহাৰ নাই কৰা